বৌ, ইণ্টাৰভিউ আছে নেকি? আছে। ক'ত, কেতিয়া, কি চাকৰি? পৰহিলৈ। তুমি যিটো দিবা সেইটো। কি, মোক কোৱা নাই যে, মাকো কোৱা নাই? ঘৰখনত বোৱাৰী অহাৰ পিছৰ পৰা শান্তি নোহোৱা হ'ল। এটা ল'ৰাক যি ছোৱালীজনীয়ে ভাল পাইছিল তাকো তাই খেদিলে। কাক এৰো, কাক ধৰো মই? হাহো বোৱাৰী, আজিৰ খণ্ডটি উপভোগ কৰক পুৱা 11:30 বজাত, পুনৰ সম্প্ৰচাৰ সন্ধিয়া 6 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।